ধ্রুব জটিলতা যেহেতু আঁতৰা নাই এফালে সন্মিলিত মৰচাই উল্লেখ কৰিছে যে এই সমষ্টিত অৰ্থাৎ বিহালী সমষ্টিটো CPIMLক এৰি দিব লাগে আনফালে বিহালী ব্লক কংগ্ৰেছৰ পৰা আৰম্ভ কৰি বিহালী যিসকল কংগ্ৰেছ নেতাকৰ্মী আছে তেওঁলোকে বারম্বাৰ সংবাদমেল সম্বোধন কৰিছে কংগ্ৰেছ নেতৃত্ব কৈছে যে তেওঁলোকে কংগ্ৰেছৰ প্ৰতীকপটত নিৰ্বাচন খেলিব বিচাৰে বা কংগ্ৰেছ প্ৰাৰ্থী হবই লাগিব যদিহে নহয় তেওঁলোকে আনকি দল ত্যাগ কৰিব পৰ্যন্ত হুংকাৰ প্ৰদান কৰিছে কেনে ধৰণৰ হ'ব সমীকৰণ নিশ্চয়কৈ প্ৰথম কথাটো পাঠ আপুনি ইতিমধ্যে কৈছে যে দুধুৰ মুধুৰ অনিশ্চয়তা আৰু জটিলতা এই প্ৰশ্নসমূহ এইকাৰণেই উত্থাপন হৈছে যে যিটো সময়ত আচলতে দেখা পোৱা গৈছে বিজেপিৰ পাঁচটা সমষ্টিৰ উপনিৰ্বাচনৰ কাৰণে সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ গ'ল তেওঁলোকে মনোনয়ন কোন কোন দিনাখন দাখিল কৰিব সেই কথাও ইতিমধ্যে তেওঁলোকে সকলোবিলাক পৰিকল্পনা কৰি ল'লে কিন্তু বিৰোধীৰ যিটো অংক সেই অংকটোত এতিয়াও জটিলতা থকা পৰিলক্ষিত হৈছে কাৰণ যদিহে আপুনি চায় যদিও আজি ধলাই যিটো সমষ্টি আছে সেই সমষ্টিত কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাশ্যই যদিও মনোনয়ন পত্ৰ দাখিল কৰিছে গতিকে তাৰ পাছতো কিন্তু কিছু ধৰণৰ বাকী যিকেইটা সমষ্টি আছে সেই সমষ্টিকেইটাত কংগ্ৰেছে যি ধৰণে ৰণনীতি প্ৰস্তুত কৰিছে কিন্তু বিহালীক লৈ বিৰোধী ঐক্যমঞ্চ আৰু কংগ্ৰেছৰ মাজত এতিয়াও যে এটা জটিলতা আছে তেওঁলোকৰ মাজত যে বুজা পৰাৰ কিছু অভাৱ আছে সেই প্ৰশ্নবিলাক কিন্তু এটা এটাকৈ উদয় হোৱা পৰিলক্ষিত হৈছে আপুনি চাওক সিদিনা জিতেন্দ্ৰ সিং আহিলে জিতেন্দ্ৰ সিং আহি অসম সন্মিলিত মঞ্চ যিটো আগতে বিৰোধী ঐক্যমঞ্চ বুলি কোৱা হয় অসম সন্মিলিত মৰ্চাৰ কেন্দ্ৰীয় বা যিসকল তেওঁলোকৰ মিত্ৰ দলৰ সহযোগী আছে তেওঁলোকৰ লগত ইতিমধ্যে বৈঠকত বহিছিল এইখন হোটেল লিলিতে আৰু তাৰপিছত তেওঁলোকে পাঁচজনীয়া এখন কমিটি গঠন কৰি দিছিল অখিল গগৈ লুৰিণজ্যোতি গগৈ সুপ্ৰকাশ তালুকদাৰ জন ইংটি কাথাৰ আৰু ৰাজ্যসভাৰ সাংসদ অজিত ভূঞাকে ধৰি তেওঁলোকে পাঁচজনীয়া এখন কমিটি বনাই দিছিল আৰু সেই কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব যে বিহালীত কোনটো বা কোন তেওঁলোকৰ প্ৰাৰ্থী হ'ব বিৰোধী ঐক্যমঞ্চৰ গতিকে তাৰ বাকী চাৰিটা যি উপনিৰ্বাচন হ'বলগীয়া সমষ্টি আছিলে সেই সমষ্টিকেইটাত কংগ্ৰেছক তেওঁলোকে এৰি দিছে আৰু কংগ্ৰেছে ইতিমধ্যে কোন কোন তাত প্ৰাৰ্থী হ'ব সেয়া ঘোষণা কৰিছে বা তেওঁলোকে ইতিমধ্যে প্ৰকাশ কৰি দিছে যে কোন কোন প্ৰাৰ্থী কোন সমষ্টিত থাকিব কিন্তু বিহালীটোক লৈ আজি আকৌ এখন বৈঠকত মিলিত হ'বলগীয়া হ'ল এইকাৰণেই যে কেইটামান কথা চৰ্চালৈ আহিছিলে যে সদ্য যিগৰাকী বিজেপি ত্যাগী নেতা জয়ন্ত বৰা জয়ন্ত বৰাই হয়তো কংগ্ৰেছত যোগদান কৰিব সঘনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগত যোগাযোগ কৰিছিল ঠিক একেধৰণে গৌৰৱ গগৈৰ লগত তেওঁলোকে যোগাযোগ কৰিছিল জয়ন্ত বৰা কিন্তু তাৰ যিসকল তৃণমূল কংগ্ৰেছৰ নেতাকৰ্মী আছে তেওঁলোকে কেতিয়াও জয়ন্ত বৰাক টিকট দিয়াটো ঠিক বিচৰা নাছিল ঠিক একেধৰণে আপুনি যদিহে চাই যে বিৰোধী ঐক্যমঞ্চয়ো কিন্তু এই বিহালী যিটো সমষ্টি কাৰণ 2021ৰ যিটো এলায়েন্স আছিলে সেই এলায়েন্সৰ ভিত্তিত বিহালী সমষ্টিটো CPIMLক এৰি দিবলগীয়া হৈছিল আৰু এতিয়া যিটো উপনিৰ্বাচন হ'বলৈ গৈ আছে সেই উপনিৰ্বাচনতো বিহালী যিটো সমষ্টি আছে সেই সমষ্টিটো CPIMLৰ যিগৰাকী প্ৰাৰ্থী বিবেক দাসকেই তেওঁলোকে প্ৰক্ষেপ কৰিবলৈ এক প্ৰকাৰ যুঁজা চলাইছিল কিন্তু বিবেক দাসৰ ক্ষেত্ৰত এইকাৰণেই জটিলতা আহিলে কাৰণ তেওঁ 1996 চনৰ পৰা 2024 চনলৈকে যিসমূহ তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে বিশেষকৈ 6টাকৈ তেওঁ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল ঠিক একেধৰণে 2টাকৈ যি লোকসভা নিৰ্বাচন আছিলে তাতো প্ৰতিদ্বন্দ্বিতা কৰা পৰিলক্ষিত হৈছিল কিন্তু 8টাকৈ যি নিৰ্বাচন তেওঁ অৱতীৰ্ণ হৈছিল সেই 8টাকৈ নিৰ্বাচনতে তেওঁ এক প্ৰকাৰ পৰাজয় হৈছিল আৰু যাৰ কাৰণে বিৰোধীয়ে বা যিটো অসম সন্মিলিত মৰ্চা আছে তেওঁলোকে যদিও বিবেক দাসক টিকট বা প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ যুঁজা চলাইছে তাত কিন্তু একাংশ কংগ্ৰেছে সেই বিষয়টো মানি ল'ব পৰা নাই কাৰণ তেওঁ এগৰাকী পৰাজিত নেতা ইতিমধ্যে তেওঁক যদি দিয়া হয় গতিকে অতি দুৰ্বল এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা বুলি হয়তো চৰ্চা চলাব বিজেপি আৰু তাৰ কাৰণেই বিবেক দাসক আচলতে তেওঁলোকে এতিয়াও তাতেই যে CPIMLৰ প্ৰাৰ্থী হ'ব সেই কথাটোক লৈ এতিয়াও তেওঁলোক কোনো ধৰণৰ এক বা সহমতত এতিয়ালৈকে বিৰোধী ঐক্যমঞ্চ বা কংগ্ৰেছ নেতৃত্ব তেওঁলোক স্থিতি ল'ব পৰা নাই বা তেওঁলোকে এই গোটেই বিষয়টো সিদ্ধান্তত উপনীত হ'ব পৰা নাই যাৰ কাৰণে পুনৰ এখন কিছু সময়ৰ পূৰ্বে 4 বজাৰ পৰা এইখন হোটেল লিলিতে এতিয়া বৈঠক অনুষ্ঠিত হৈছে বিশেষকৈ মিত্ৰ দলৰ যি 5গৰাকীকৈ কেইবাটাও দল আহিছে ইতিমধ্যে প্ৰতিটো দলৰে তেওঁলোকে 2গৰাকীকৈ ইয়াত প্ৰতিনিধি তেওঁলোকে উপস্থিতিত সেই বৈঠকখন অনুষ্ঠিত হৈছে আৰু বৈঠকৰ পূৰ্বে অখিল গগৈ এটা কথা কৈ থৈ গৈছিল আমি তেওঁৰ যিহেতু বা লুৰিণ গগৈৰ আমি মতামত ল'বলৈ চেষ্টা কৰিছিলোঁ তেওঁ কিন্তু এটা কথা কৈ থৈ গৈছিল যে এই বৈঠকখনতে সিদ্ধান্ত তেওঁলোকে চূড়ান্ত কৰিব যে কোন তেওঁৰ বা বিহালী সমষ্টিৰ বিৰোধী ঐক্যমঞ্চৰ কোনগৰাকী প্ৰাৰ্থী হ'ব কাৰণ ইতিমধ্যে কৈছে যে কংগ্ৰেছক 4টা সমষ্টি এৰি দিয়া হৈছে গতিকে কোনো কাৰণতে বিহালী যিটো সমষ্টি আছে সেই সমষ্টিটো কংগ্ৰেছক এৰি নিদিয়ে গতিকে বিৰোধী ঐক্যমঞ্চ অৰ্থাৎ নতুনকৈ তেওঁলোকে যি নাম দি লৈছে অসম সন্মিলিত মৰ্চা গতিকে অসম সন্মিলিত মৰ্চাৰে প্ৰাৰ্থী থাকিব কিন্তু প্ৰাৰ্থীগৰাকী কোন হ'ব কাৰণ কংগ্ৰেছে বিশেষকৈ আপত্তি কৰি থকা পৰিলক্ষিত হৈছে যে বিবেক দাস এগৰাকী পৰাজিত নেতা কাৰণ তেওঁ 8টাকৈ নিৰ্বাচন বা যি 26 বছৰ তেওঁ যি নিৰ্বাচনত অৱতীৰ্ণ হৈছে গতিকে এনেকুৱা ধৰণৰ যিসমূহ সমীকৰণ আছে সেই সমীকৰণসমূহত কিছু আউল লগা পৰিলক্ষিত হৈছে গতিকে এই বৈঠকখনৰ অন্ততেই তেওঁলোকে স্পষ্ট কৰিব যে বিহালীত বিৰোধী বা অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী কোন হ'ব পাঠ ধ্ৰুৱ আৰু এটা প্ৰসংগ ইয়াৰ মাজলৈ আহিব কালিৰ দিনটোত এটা খবৰ আহিছিল যে যদিহে বিহালী সমষ্টিৰ কংগ্ৰেছে এৰি নিদিয়ে সন্মিলিত ঐক্যমঞ্চক তেতিয়াহ'লে চামগুৰি আৰু বঙাইগাঁৱত
অসম সম্মিলিত মৰচাই তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে এনে ধৰণৰ খবৰ আহিছিল আকৌ এবাৰ উল্লেখ কৰিছোঁ যদিহে বিহালীটো চিপিআইএমক এৰি দিয়া নহয় কংগ্ৰেছে বা এৰি নিদিয়ে তেতিয়াহ'লে এই চামগুৰি আৰু বঙাইগাঁৱত এই দলকেইটাই তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব এনে ধৰণৰো সিদ্ধান্ত হৈছে ধ্ৰুৱ নিশ্চয়কৈ সেইটো যদিহে হয় তেতিয়াহ'লে অসম সন্মিলিত মৰ্চা সেয়া থানবান হৈ যাব সেই কথা স্পষ্ট গতিকে অসম সন্মিলিত মৰ্চা যিহেতু আগন্তুক আৰু প্ৰায় 13 মাহ বা 14 মাহৰ পিছতে যিহেতু 26ৰ যি বিধানসভা নিৰ্বাচন সেয়া অনুষ্ঠিত হ'ব গতিকে বিধানসভা নিৰ্বাচনৰ পূৰ্বে এইটো যিহেতু উপনিৰ্বাচন গতিকে এই উপনিৰ্বাচনত যাতে অসম সন্মিলিত মৰ্চা কোনো ধৰণৰ তাত থানবান নহয় বা তেওঁলোকৰ যিটো এলায়েন্স আছে সেইটো যাতে ভংগ নহয় তাৰ কাৰণে সকলোবিলাক দলে কিছু এৰা ধৰা কৰিম বুলি ইতিমধ্যে স্পষ্ট কৰিছে কাৰণ বঙাইগাঁও যিহেতু যিটো আচলতে উপনিৰ্বাচন হ'বলগীয়া সমস্যা আছে সেই সমষ্টিটো ৰাইজৰ দলে বিচাৰিছিল কিন্তু যিহেতু ৰাইজৰ দলে ইতিমধ্যে কৈ দিলে যে সেই সমষ্টিটো যিহেতু কংগ্ৰেছৰ প্ৰাৰ্থী আছে গতিকে কিছু এৰা ধৰা কৰিব লাগিব 26ৰ যিটো বিধানসভা নিৰ্বাচন আহি আছে সেই নিৰ্বাচনলৈ যিটো এলায়েন্স তেওঁলোকে গঠন কৰিছে সেইটো তেওঁলোকে কোনো ধৰণৰ যাতে ভাঙোন আনিব নোৱাৰে তাৰ কাৰণে এৰা ধৰাৰ মাজেৰে আগবাঢ়িব আৰু আজিও অখিল গগৈ সেই কথাটোৱে কৈ থৈ গ'ল যে যিটো বিহালী সমষ্টিলৈ যিটো এটা অনিশ্চয়তা অখিল গগৈৰ ভাষ্যটো আছে বিহালীত সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী থাকিব 4টা সমষ্টি এৰি দিয়া হৈছে কংগ্ৰেছৰ কোন হ'ব সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী তাকে লৈ আলোচনা বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত ঐক্যবদ্ধ হৈ থাকিব সন্মিলিত মৰ্চা এই মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে আকৌ এবাৰ উল্লেখ কৰিছোঁ এই বৈঠকৰ মাজতে অখিল গগৈৰ ভাষ্য আহিছে যে বিহালীত সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী থাকিব 4টা সমষ্টি এৰি দিয়া হৈছে কংগ্ৰেছক কোন হ'ব সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী তাকে লৈ আলোচনা বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত ঐক্যবদ্ধ হৈ থাকিব সন্মিলিত মৰ্চা এই মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে আমি এই মুহূৰ্তত অখিল গগৈৰ ভাষ্যটো আগবঢ়াইছোঁ চিন্তা চৰ্চাটো হ'ল যে আমি কংগ্ৰেছক 4টা ছিট এৰি দিলোঁ আনটো ছিট আডাৰ দেন কংগ্ৰেছ হ'ব সেইটো নিশ্চিত সেইটো আপোনালোকে সন্দেহ ৰখাৰ কোনো প্ৰয়োজন নাই আডাৰ দেন কংগ্ৰেছেই হ'ব আনটো ছিট কিন্তু এইটোক লৈ অকণমান কেণ্ডিডেচাৰক লৈ অকণমান হেৰি চলি আছে আমাৰ মাজত এতিয়ালৈকে আমি ঐক্যমতত উপনীত হ'ব পৰা নাই আজিৰ ভিতৰত ঐক্যমতত উপনীত হৈ যাম কিন্তু চৰ্চা চলিছে এনেধৰণৰ যে কংগ্ৰেছে প্ৰস্তাৱ দিছে আপোনালোককে এৰি দিব কিন্তু তেতিয়া বিবেক দাস কেণ্ডিডেট হ'ব নালাগে হয় নেকি কথাটো মই নাজানো আজি মিটিঙতহে গম পাম মিটিঙতে আমি কনফাৰ্ম খবৰটো পাই যাম মানে আমি সকলোৱে বিচাৰোঁ যে বিজেপিক হৰুৱাব লাগিব গতিকে ডেফিনেটলি আমি সকলোৱে ভালকৈ বিবেচনা কৰি আজি এটা সিদ্ধান্ত ল'ম আপোনালোকে নিশ্চিন্ত হৈ থাকক আডাৰ দেন কংগ্ৰেছ এজন প্ৰাৰ্থী হ'ব 4টা যিহেতু আমি 4খন আসন যিহেতু আমি কংগ্ৰেছক এৰি দিছোঁ ইয়াৰ পিছৰখন আসন ডেফিনেটলি আমি সকলোৱে মিলি খেলিম আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে যি কৰিব লাগে আমি চবে মিলি কৰিম বিজেপি এটা অশুভ শক্তি সাম্প্ৰদায়িক শক্তি ফেচিষ্ট শক্তি ইয়াক আমি যেনে তেনে পৰাভূত কৰোঁ পুনৰ ধ্ৰুৱ আপোনাৰ কাষলৈ গৈছোঁ আমি অখিল গগৈৰ ভাষ্যটো আগবঢ়ালোঁ যে বিহালীত সন্মিলিত মৰ্চাৰে প্ৰাৰ্থী থাকিব এই কথা সাংবাদিকসকলক কোনো ধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰিবলৈ কোৱা নাই যে স্পষ্টকৈ তেওঁ উল্লেখ কৰিছে যে বিহালীত এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী নহয় সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী থাকিব এতিয়া কথাটো হৈছে যে বিহালীত যিসকল ব্লক কংগ্ৰেছৰ নেতা আছে তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰি দিছে যে CPIMLক এই সমষ্টিটো এৰি দিলে বা অন্য দলক এৰি দিলে তেওঁলোকৰ এই বিষয়টোক লৈ বিষোদগাৰ আছে বিৰোধিতা আছে তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে এতিয়া কংগ্ৰেছে আগবাঢ়িব বিচাৰিও তেওঁলোকে থমকি ৰ'বলগীয়া হৈছে ইফালে কংগ্ৰেছৰ ভিতৰচৰাতে আকৌ বিহালীত কাক প্ৰাৰ্থিত্ব দিব এই বিষয়টোক লৈও জটিলতা আছে সেইটোৱে কৈছোঁ যে ঐক্যমঞ্চ যেতিয়া আচলতে গঠন কৰা হৈছিল সেইদিনাই তেওঁলোকে এটা সিদ্ধান্ত লৈছিল যে সকলো এৰা ধৰাৰ মাজেৰেহে আগবাঢ়িব লাগিব কাৰণ যদিহে কোনো কাকো এৰি দিব নিবিচাৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ এটা নিৰ্বাচনত তেওঁলোকে ঐক্যমতভাৱে খেলিব নোৱাৰে গতিকে প্ৰতিটো দলৰে পৃথক পৃথক তেতিয়াহ'লে তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব লাগিব গতিকে পৃথক পৃথক প্ৰাৰ্থী প্ৰক্ষেপ নকৰি তেওঁলোকে ঐক্যবদ্ধভাৱে যুঁজিবৰ কাৰণে এগৰাকীয়ে প্ৰাৰ্থী তেওঁলোকে নিৰ্বাচিত কৰিব লাগিব আৰু সেইগৰাকী প্ৰাৰ্থীৰ প্ৰতিটো মিত্ৰ দলৰ যিকেইটা মিত্ৰ দল বা যিকেইটা দলেৰে তেওঁলোকে এলায়েন্স গঠন কৰিছে প্ৰতিটো দলৰে তাত সহযোগিতা থাকিব লাগিব গতিকে সহযোগিতা থাকিবৰ কাৰণে এৰা ধৰা কৰিব লাগিব আৰু অখিল গগৈ সেই কথাটোৱে ইতিমধ্যে কিছু সময়ৰ পূৰ্বে কৈ থৈ গৈছে যে কংগ্ৰেছক তেওঁলোক বিগ ব্ৰাদাৰ হিচাপে আছে গতিকে তেওঁলোকৰ 4টাকৈ সমষ্টি এৰি দিয়া হৈছে কিন্তু বিহালী সমষ্টিটো কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব যদিও CPIMLৰ যিগৰাকী প্ৰাৰ্থী আছে বা বিবেক দাস তেওঁ সম্ভাৱ্য প্ৰাৰ্থী বুলি ইতিমধ্যে বহুতে হয়তো কৈছে বা চৰ্চা চলিছে কিন্তু তেওঁকেই এৰি দিব নে বেলেগ আৰু তেওঁলোকে ভাল প্ৰাৰ্থী বিচাৰি পাব কাৰণ যদিহে এলায়েন্স বা অসম সন্মিলিত মৰ্চাই বিবেক দাসক যদিহে প্ৰাৰ্থীটো এৰি দিয়ে তেতিয়া কংগ্ৰেছৰ কিছু ওজৰ আপত্তি থাকিব কাৰণ কিয়নো বিবেক দাস
মই পুনৰ কৈছোঁ যে 1996 চনৰ পৰা 24 চন পৰ্যন্ত তেওঁ যিহেতু আটাকৈ নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হৈছিল, আটা নিৰ্বাচনতেই তেওঁৰ পৰাজয় হৈছিল। গতিকে তেওঁৰ এগৰাকী দুৰ্বল প্ৰাৰ্থী বুলি হয়তো তাত বিজেপিয়ে প্ৰচাৰ চলাবৰ কাৰণে কোনো ধৰণৰ তেওঁলোকৰ কষ্ট নহ'ব পাৰে। গতিকে এইসমূহ যাতে তেওঁলোকৰ ষ্ট্ৰেটেজিটো যাতে সলনি নহয়, হয়তো বিবেক দাসক কিতাপ প্ৰাৰ্থী প্ৰক্ষেপ নকৰি বেলেগ এগৰাকী প্ৰাৰ্থীক তেওঁলোকে যদিহে দিব পাৰে তাৰ কাৰণে আজি এই বৈঠকখন অনুষ্ঠিত কৰিছে। আৰু এটা কথা ঠিক, আজিৰ এই বৈঠকৰ পাছতেই তেওঁলোকে ইতিমধ্যে স্পষ্ট কৰি কৈছে যে কোন বিহালীৰ প্ৰাৰ্থী হ'ব অসম সন্মিলিত মৰ্চাৰ, সেয়া তেওঁলোকে সিদ্ধান্ত চূড়ান্ত ল'ব আৰু সংবাদ মাধ্যমৰ আগত তেওঁলোকে ৰাজহুৱা কৰিব। পাঠ, এটা প্ৰশ্নৰে এই বিষয়টো সামৰণি মাৰিম ধ্ৰুৱ। যিহেতু ইতিমধ্যে বিহালীত যদিহে বা আমি ধৰি লওঁ যে CPIMLৰ প্ৰাৰ্থীগৰাকীকে প্ৰাৰ্থিত্ব প্ৰদান কৰিবলৈ সুবিধা কৰি দিয়ে বা সন্মিলিত মৰ্চাৰ হৈ কোনোবা এগৰাকীয়ে যদি প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰে, তেনেহ'লে স্বাভাৱিক কথা বিহালী ব্লক কংগ্ৰেছৰ যিসকল কৰ্মী আছে, যিসকল নেতা আছে, তেওঁলোকে ধাৰাবাহিকভাৱে সংবাদমেল সম্বোধন কৰি আহিছে। তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে যে তাত আমাৰ সমৰ্থন নাথাকিব আৰু দৰকাৰ হ'লে আমি দল ত্যাগ পৰ্যন্ত কৰিম। এই যিসমূহ বিষয়, এই বিষয়সমূহে বাকীকেইটা সমষ্টিত প্ৰভাৱ পেলাব নেকি? যদিহে কংগ্ৰেছীসকলে CPIMLক প্ৰাৰ্থিত্ব দিয়াৰ পাছত বিহালীত তেওঁলোকে দল ত্যাগ কৰে, এই বিষয়বোৰে বাকীকেইটা সমষ্টিতো স্বাভাৱিকভাৱে প্ৰভাৱ পেলাব ধ্ৰুৱ? নিশ্চয়কৈ সাংগঠনিক ভেটি শক্তিশালী কৰিবৰ কাৰণে প্ৰতিটো তৃণমূল কৰ্মীৰ বা প্ৰতিটো দলৰে তৃণমূল কৰ্মীসকলে কাম কৰি থাকে। গতিকে তেওঁলোকে সকলোৱে বিচাৰে যে যিটো নিৰ্বাচন হ'ব, যিটো দলত যিগৰাকী তৃণমূল কৰ্মীয়ে বা যিসকল কৰ্মীয়ে কাম কৰি থাকে, গতিকে তেওঁলোকৰ নিজৰ এখন বেনাৰত এই যিটো নিৰ্বাচন, সেই নিৰ্বাচন অনুষ্ঠিত হোৱাটো তেওঁলোকে বিচাৰিব। কিন্তু বিচাৰিবলৈ হ'লে যিহেতু তেওঁলোক ঐক্য মঞ্চত আছে বা যিহেতু তেওঁলোকে এলায়েন্সত আছে, গতিকে এৰা ধৰা কৰিব লাগিব। আৰু যিসকলে ইতিমধ্যে হয়তো ভাবুকি দিছে কাৰণ দল ত্যাগ কৰিম বা তেওঁলোকে মুণ্ডন কৰিব বা তেওঁলোকে একেলগে তেওঁলোকে যি সমূহীয়া পদত্যাগ কৰিব এনেকুৱা ধৰণৰ যিবোৰ হয়তো তেওঁলোকে কথা বতৰা কৈ আছে, গতিকে এইসমূহ তেওঁলোকৰ যি কেন্দ্ৰীয় নেতৃত্ব আছে বা প্ৰদেশ কংগ্ৰেছৰ যিসকল শীৰ্ষ বিষয়া আছে তেওঁলোকে হয়তো বুজনি দিব। কাৰণ ইতিমধ্যে এইটো কথা স্পষ্ট হৈ গৈছে যে বিহালীত কংগ্ৰেছৰ কেণ্ডিডেট নাথাকে, তাত থাকিব অসম সন্মিলিত মৰ্চাৰ কেণ্ডিডেট। গতিকে অসম সন্মিলিত মৰ্চাক কেণ্ডিডেটগৰাকী জয়ী কৰিবৰ কাৰণে সকলো ঐক্যবদ্ধ হৈ এই যিটো নিৰ্বাচন, এই নিৰ্বাচনটো খেলাৰ কাৰণে তেওঁলোকে আজিৰ এই বৈঠকখন অনুষ্ঠিত কৰিছে। কংগ্ৰেছৰ কেনেকুৱা ধৰণৰ স্থিতি হ'ব বা তাত যিসকলে ইতিমধ্যে বিৰোধিতা কৰি আছে যাতে CPIMLক এৰি দিব নালাগে বা তাত কংগ্ৰেছৰ এই বেনাৰ থাকিব লাগে, গতিকে তেওঁলোকক কেনেধৰণে প্ৰদেশ কংগ্ৰেছৰ বা কেন্দ্ৰীয় নেতৃত্বই তেওঁলোকক মেনেজ কৰিব সেইটো লক্ষণীয় হ'ব। পৰৱৰ্তী সময়ত ধন্যবাদ জ্ঞাপন কৰিছোঁ। সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।